উদ্দেশ্যটো হৈছে ৰাস্তাৰ কাৰণে আজি আমাৰ ৰাস্তাৰ কাৰণে প্ৰতিবাদ কৰিবলগীয়া হৈছে কি হয় আজি উন্নয়ন চৰকাৰ আজি কত ইয়াত প্ৰতিশ্ৰুতি আমাক দেখাওক উন্নয়ন চৰকাৰ বুলি আমাক হেৰি কৰি থাকে উন্নয়ন হৈছে কত উন্নয়ন হৈছে এই উন্নয়নৰ আমাৰ ছবি এইখন উন্নয়ন ছবি আজি বোকাত এআঠু বোকাত ৰোৱা ধান লগাবলগীয়া হৈছে কঠীয়া শিকিবলৈ এই 2.5 কিলোমিটাৰ আমি কিমান দুখ কষ্টৰে ল'ৰা ছোৱালী স্কুল যায় বজাৰ হাট 4-5খন গাঁও মানুহ এই পথেদি ডাঙৰি তালাপ বজাৰ কৰিবলৈ যায় কিমান কষ্টৰে যায় আজি এই ৰাস্তাটো নোহোৱাৰ কাৰণত আজি স্কুলৰ ল'ৰা ছোৱালী অসুবিধা হৈছে যোৱা এদিন যায় দুদিন যাব নোৱাৰে বোকা পানীৰ কাৰণে সৰু সৰু ল'ৰা ছোৱালী কেতিয়াবা পৰি কিনি স্কুল ল'ৰা ছোৱালী বোকা চাত পেণ্ট চোলা বোকা লাগি ঘূৰিও আহিবলগীয়া হয় এই ৰাস্তাটো অতি সোনকালে অহা নিৰ্বাচনৰ আগে আগে যাতে ৰাস্তাটো বনাই দিয়ে আমাক যদি এই ৰাস্তা বনাই নিদিয়ে আমি এয়াৰ পৰা হুংকাৰ দিছোঁ যে আমি এই কেতিয়া ভোট বৰ্জন কৰিম আৰু কেতিয়া আমি ইয়াত ভোটৰ প্ৰতিনিধি কাকো আমি ইয়াত সোমাবলৈ দিয়া নহ'ব এই প্ৰতিশ্ৰুতি আজি এই সংগত লৈছোঁ ৰাস্তাটোৰ পৰা মানে মানুহৰ বহুত অসুবিধা হৈছে আমি ৰাস্তাটোৰ পৰা বৰ এতিয়া লাজৰ বিষয় হৈছে তাৰমানে আমাৰ ইয়াতে ধৰক হেৰি আছে প্ৰেচিডেণ্ট গামবুঢ়া কাউঞ্চিলাৰ মেম্বাৰ গোটেইকেইজন আমাৰ ওচৰা ওচৰৰে কিন্তু আমাৰ ৰাস্তাটো একদম একাঠো বোকা আমি ওলাব নোৱাৰোঁ সোমাব নোৱাৰোঁ মেললৈ ধান নিব নোৱাৰে গেছ চেছ ভৰাটো দূৰৰ কথা শাক পাচলি চিঙি আনিব নোৱাৰোঁ এতিয়া ঘৰতে শাক পাচলি কিছুমান বেয়াও হৈছে ল'ৰা ছোৱালী স্কুলত যাব নোৱাৰে বজাৰ সমাৰ ক'তো যাব নোৱাৰে আৰু নানা ধৰণৰ বিপদ তাৰমানে আমাৰ মানে ৰাস্তাটোৱে মেইন বিষয় লাগে আৰু হেৰি এইটো প্ৰেচিডেণ্টে ভোট বিচাৰোঁতে হাতযোৰ কৰি কৰি ভোট বিচাৰিলে যে আপোনালোকক ৰাস্তাটো প্ৰতিশ্ৰুতি দিছে কেইবাবাৰো যিমান প্ৰেচিডেণ্ট উঠাই যিমান মেম্বাৰ উঠাই চবেই দিছে বোলে ৰাস্তাটো বনাই দিম এতিয়া ৰাস্তাটো আমাৰ নাই ইমান কওঁ এতিয়া হেৰিয়ে প্ৰেচিডেণ্টে কি কৰে আমাক দেখিলে মানে আমাক নেচায় আমি মাটিত দেখিলে মানে মাতোঁ বুলি আঁতৰি দিয়ে আৰু অহাটো দূৰৰ কথা ইয়াত ভৰি দিয়াহি নাই যি ভোট নিলে ভোট নিওঁতেই মানে মানুহটো অহা তাৰপৰা আৰু যে মানুহ মৰিছে নে জীছে নে চাবলৈ নাই অহা ৰাস্তাটো 2.5 কিলোমিটাৰ অঁ বেছি হেৰি নাই আমাক অতি সোনকালে ইয়াত পাৰে যদি এতিয়া আমি মানে মুঠতে এইকেইটা দিন কেনেকৈ ওলাম কেনেকৈ সোমাম আমাৰ সেইটোৱে চিন্তা এতিয়া ধান শুকুৱাই থৈছোঁ ধান নিব নোৱাৰোঁ চব্জি ছিঙি থৈছোঁ নোৱাৰোঁ ল'ৰা ছোৱালীবোৰ এতিয়া পৰি ধৰি স্কুলৰ পৰা ঘৰ পায়গৈ বোকা পানী ল'ৰা ছোৱালী স্কুলত যাব নোৱাৰে মুঠতে আমাৰ এই ৰাস্তাটো শিলগুটি পেলাই দিবলৈ আনটো একো নালাগে যদি আপোনালোকক ভোট লাগে চৰকাৰক অনুৰোধ কৰিছোঁ যদি ভোট লাগে তেতিয়াহ'লে আমাৰ এই ৰাস্তাটো ক্লিয়াৰ কৰি দিবলৈ